ছাত্ৰ ছাত্ৰীসকল, তোমালোকে খেলি বৰ ভাল পোৱা নহয়নে বাৰু? খেল চায়ো ভাল লাগে। এই খেলসমূহ কিছুমান নিৰ্দিষ্ট নীতি নিয়মৰ মাজেৰে পৰিচালিত হয়। সেয়েহে তোমালোকে মন কৰিবা, খেলপথাৰত খেলুৱৈৰ উপৰিও কেইজনমান ৰেফাৰী, আম্পায়াৰ অথবা খেল পৰিচালক থাকে। তেওঁলোকে নিৰ্দিষ্ট নীতি নিয়মৰ মাজেৰে খেলখন পৰিচালনা কৰে। যদিহে এই নীতি নিয়মসমূহ নাথাকিলহেঁতেন খেলসমূহত বিভিন্ন বিশৃংখলতাৰ সৃষ্টি হ'লহেঁতেন। যিধৰণে খেল খেলিবৰ বাবে কিছুমান নীতি নিয়মৰ প্ৰয়োজন হয়, ঠিক সেইদৰে ৰাষ্ট্ৰ এখন পৰিচালিত হ'বৰ বাবেও কিছুমান নীতি নিয়মৰ প্ৰয়োজন হয়। কেনেকুৱা নীতি নিয়মৰ ভিত্তিত ৰাষ্ট্ৰ এখন পৰিচালিত হয়, আজিৰ পাঠত আমি তাকে আলোচনা কৰিম। আজি আমি আলোচনা কৰিবলগীয়া পাঠটো হৈছে সমাজ বিজ্ঞানৰ সংবিধান আৰু ইয়াৰ প্ৰয়োজনীয়তা। ৰাষ্ট্ৰ হৈছে মানৱ সমাজৰ এক সৰ্বশ্ৰেষ্ঠ সামাজিক অনুষ্ঠান। ৰাষ্ট্ৰ এখন সুকলমে পৰিচালিত হ'বলৈ হ'লে আৰু নাগৰিকসকলৰ অধিকাৰসমূহ ৰক্ষণাবেক্ষণ দিবৰ বাবে কিছুমান নীতি নিয়মৰ প্ৰয়োজন হয়। ৰাষ্ট্ৰ পৰিচালনাৰ এই নীতি নিয়ম আৰু আইন কানুনসমূহকে সামগ্ৰিকভাৱে সংবিধান বুলি কোৱা হয়। সংবিধান হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ আইন। সাধাৰণতে পৃথিৱীৰ প্ৰায় প্ৰত্যেকখন দেশৰে একোখনকৈ নিজা সংবিধান আছে। আজিৰ যুগত সংবিধান নোহোৱাকৈ কোনো ৰাষ্ট্ৰৰ কল্পনাই কৰিব নোৱাৰি। সংবিধানৰ কেতবোৰ বৈশিষ্ট্য আছে। সেই বৈশিষ্ট্যবোৰ হ'ল, সংবিধান হৈছে কিছুমান আইন আৰু নীতি নিয়মৰ সমষ্টি। সাধাৰণতে সংবিধানৰ আইন কানুন আৰু নীতি নিয়মসমূহ লিখিত ৰূপত থাকে। সংবিধানে চৰকাৰৰ বিভিন্ন বিভাগৰ মাজত সম্পৰ্ক নিৰ্ধাৰণ কৰি দিয়ে। তাৰোপৰি সংবিধানে নাগৰিকৰ অধিকাৰ ৰক্ষণাবেক্ষণ আৰু কৰ্তব্যসমূহ প্ৰদান কৰে। সংবিধান পৰিৱৰ্তনশীল। পৰিৱৰ্তিত সমাজ ব্যৱস্থাৰ লগত খাপ খুৱাই আগবাঢ়ি যাবৰ বাবে সংবিধানত থকা নীতি নিয়মসমূহৰো মাজে সময়ে পৰিৱৰ্তন কৰা হয়। এই যে সংবিধান পৰিৱৰ্তন কৰা হয়, এই সংবিধান পৰিৱৰ্তন কৰা প্ৰক্ৰিয়াটোকে সংবিধান সংশোধন বুলিও কোৱা হয়। গতিকে তোমালোকে সংবিধান কি তাক গম পালা। এতিয়া আমি চাওঁ সংবিধানৰ প্ৰয়োজনীয়তানো কি। এখন ৰাষ্ট্ৰৰ বাবে সংবিধানৰ গুৰুত্ব অপৰিসীম। এখন ৰাষ্ট্ৰৰ বাবে সংবিধাননো কিয় প্ৰয়োজনীয় সেই বিষয়ে জানি লওঁ আহা। প্ৰথমতে এখন ৰাষ্ট্ৰত বিভিন্ন সম্প্ৰদায়, জাতি, উপজাতি আৰু ভাষা সংস্কৃতিৰ লোক বসবাস কৰে। এই সকলো শ্ৰেণীৰ লোকৰ মাজত ঐক্য আৰু সংহতিৰ ভাৱধাৰা অটুট ৰাখি দেশৰ শাসন কাৰ্য সুকলমে পৰিচালনা কৰিবৰ বাবে সংবিধানৰ প্ৰয়োজনীয়তা আছে। দ্বিতীয়তে, দেশৰ নাগৰিকসকলৰ অধিকাৰ আৰু ব্যক্তিগত স্বাধীনতাক সুৰক্ষা দিয়াত সংবিধানে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। তাৰোপৰি নাগৰিকৰ ব্যক্তিত্ব বিকাশৰ কাৰণেও কিছুমান অধিকাৰ প্ৰদান কৰিছে। তৃতীয়তে, এখন গণতান্ত্ৰিক ৰাষ্ট্ৰত নিৰ্বাচনৰ গুৰুত্ব অপৰিসীম। এই নিৰ্বাচন প্ৰক্ৰিয়াটো কেনেধৰণে আগবঢ়াই নিয়া হ'ব, কোনে ইয়াক পৰিচালনা কৰিব, সেই বিষয়েও সংবিধানত সন্নিৱিষ্ট কৰা থাকে। চতুৰ্থতে, সংবিধানে চৰকাৰৰ ক্ষমতাও নিয়ন্ত্ৰণ কৰে। চৰকাৰৰ বিভিন্ন বিভাগৰ কাম আৰু ক্ষমতা ঠিৰাং কৰাৰ লগতে কোন বিভাগে কেনেকৈ ক্ষমতাসমূহৰ প্ৰয়োগ কৰিব সেয়াও নিশ্চিত কৰে। চৰকাৰৰ ক্ষমতা, কাৰ্যাৱলী আৰু নিয়ন্ত্ৰণ পদ্ধতিসমূহ সংবিধানতে লিপিবদ্ধ কৰা আছে। পঞ্চমতে, সংবিধানে ৰাষ্ট্ৰ এখনক সুপৰিকল্পিতভাৱে পৰিচালনা কৰাত সহায় কৰে। আমি জানো যে চৰকাৰৰ তিনিটা অংগ আছে, যেনে কাৰ্যপালিকা, বিধানমণ্ডল আৰু ন্যায়পালিকা। সংবিধানে চৰকাৰৰ এই তিনিটা অংগৰ মাজত দায়িত্বসমূহ ভগাই দিয়ে আৰু চৰকাৰৰ কাৰ্যসমূহ সুকলমে আগবঢ়াই নিয়াত সহায় কৰে। ইতিমধ্যে আমি সংবিধানৰ প্ৰয়োজনীয়তা আৰু গুৰুত্বৰ বিষয়ে জানিব পাৰিলোঁ। এতিয়া আমি চাওঁ সংবিধান কেনেধৰণৰ হ'ব পাৰে। ৰাষ্ট্ৰবিশেষে সংবিধান বেলেগ বেলেগ হোৱা দেখা যায়। বিভিন্ন ৰাষ্ট্ৰত বিভিন্ন প্ৰকাৰৰ সংবিধান আছে, যেনে লিখিত সংবিধান, অলিখিত সংবিধান, নমনীয় সংবিধান আৰু অনমনীয় সংবিধান।
লিখিত সংবিধান হৈছে যিবোৰ সংবিধান লিখিত ৰূপত থাকে তাকে লিখিত সংবিধান বুলি কোৱা হয়। পৃথিৱীৰ প্ৰায়বোৰ ৰাষ্ট্ৰতে লিখিত সংবিধান আছে। আমেৰিকা, ভাৰতবৰ্ষ, ৰাছিয়া, ছুইজাৰলেণ্ড, ফ্ৰান্সকে ধৰি পৃথিৱীৰ প্ৰায়বোৰ ৰাষ্ট্ৰতে লিখিত সংবিধানৰ প্ৰচলন আছে। লিখিত সংবিধানৰ বৈশিষ্ট্যসমূহ, লিখিত সংবিধান স্পষ্ট আৰু নিৰ্দিষ্ট। লিখিত সংবিধানৰ ৰচনাকাল আৰু ৰচনাকাৰী সম্বন্ধে অৱগত হ'ব, অৰ্থাৎ লিখিত সংবিধানখনৰ পৰা আমি সংবিধানখন কেতিয়া ৰচনা কৰা হৈছে, কেনেকৈ ৰচনা কৰা হৈছে আৰু কোনে ৰচনা কৰা হৈছে সেই সম্পৰ্কে জানিব পাৰোঁ। এতিয়া আমি অলিখিত সংবিধান মানে কি চাওঁ আহাঁ। অলিখিত সংবিধান হৈছে এনে এবিধ সংবিধান য'ত সংবিধানৰ বিষয়বস্তুসমূহ লিখিত ৰূপত পোৱা নাযায়। এনেধৰণৰ সংবিধানক প্ৰচলিত হৈ থকা ৰীতি নীতিসমূহৰ ভিত্তিতে সৃষ্টি হয়। যিবোৰ সংবিধানৰ কোনো লিখিত ৰূপ পোৱা নাযায় তেনেধৰণৰ সংবিধানকে অলিখিত সংবিধান বুলি কোৱা হয়। অলিখিত সংবিধানৰ বৈশিষ্ট্য হৈছে বিভিন্ন সময়ত প্ৰচলিত প্ৰথা, পদ্ধতি, ৰীতি নীতি, ঐতিহ্য আৰু পৰম্পৰাৰ ওপৰত নিৰ্ভৰ কৰি এনেধৰণৰ সংবিধানৰ সৃষ্টি হৈছে। এই সংবিধানত কোনো বিষয় লিখিত ৰূপত নাথাকে। এনেধৰণৰ অলিখিত সংবিধান পৃথিৱীৰ কম সংখ্যক ৰাষ্ট্ৰতহে পোৱা যায়। উদাহৰণস্বৰূপে ইংলেণ্ডৰ সংবিধানখন অলিখিত। নমনীয় সংবিধান, তোমালোকে জানা যে সংবিধানখন সময় সাপেক্ষে পৰিৱৰ্তন কৰিবলগীয়া হয়। পৰিৱৰ্তিত সমাজ ব্যৱস্থাৰ লগত খাপ খুৱাই সংবিধানখনৰ নীতি নিয়মসমূহৰো সংশোধন ঘটোৱা হয়। যিবোৰ সংবিধান সাধাৰণ আইন প্ৰণয়ন পদ্ধতিৰ দ্বাৰা সংশোধন কৰিব পাৰি তেনেধৰণৰ সংবিধানকে নমনীয় সংবিধান বুলি কোৱা হয়। নমনীয় সংবিধানৰ বৈশিষ্ট্যসমূহ হৈছে সহজে সংশোধন কৰিব পৰা ব্যৱস্থা আছে। দ্বিতীয় বৈশিষ্ট্যটো হৈছে নমনীয় সংবিধান লিখিত বা অলিখিত হ'ব পাৰে। এতিয়া আমি চাওঁ অনমনীয় সংবিধান মানেনো কি। কিছুমান সংবিধান সংশোধন কৰিবলৈ হ'লে বিশেষ পদ্ধতিৰ প্ৰয়োজন হয়। এই বিশেষ পদ্ধতিটো অতি জটিল আৰু সহজে সংশোধন কৰিব নোৱাৰি। এনেধৰণৰ সংবিধানক অনমনীয় সংবিধান বুলি কোৱা হয়। উদাহৰণস্বৰূপে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানখন অনমনীয় সংবিধান। অনমনীয় সংবিধানৰ বৈশিষ্ট্য হৈছে এনেধৰণৰ সংবিধানৰ সংশোধন পদ্ধতিটো জটিল আৰু অনমনীয় সংবিধান সদায় লিখিত ৰূপত থাকে। এতিয়া আমি সংবিধানৰ বিভিন্ন প্ৰকাৰ সম্পৰ্কে গম পালোঁ। তোমালোকৰ বাৰু জানিব মন নাযায়নে আমাৰ দেশৰ সংবিধানখননো কেনেকুৱা? আমাৰ দেশৰ সংবিধানখন নমনীয় আৰু অনমনীয় সংবিধানৰ সংমিশ্ৰণ। আমাৰ সংবিধানখনৰ কিছুমান দিশ সহজে সংশোধন কৰিব পৰা বিধৰ, আনহাতে সংবিধানৰ কিছুমান এনে দিশ আছে যিবোৰ সংশোধন কৰিবলৈ বিশেষ জটিল প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়ি যাব লাগে। ইতিমধ্যে আমি গম পালোঁ যে ৰাষ্ট্ৰ এখন সুকলমে পৰিচালিত হ'বলৈ সংবিধানৰ অত্যন্ত প্ৰয়োজন। ৰাষ্ট্ৰ বিশেষে বিভিন্ন প্ৰকাৰৰ সংবিধান থাকিলেও ইয়াৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য হৈছে সকলো শ্ৰেণীৰ কল্যাণ সাধন কৰা।